দুবাইত অনুষ্ঠিত হব প্রথম বারৰ বাবে মিস ইউনিভার্স ইউ এ ই। 70 বছৰৰ মিস ইউনিভার্স প্ৰতিযোগিতাক লৈ লোৱা হৈছে বৃহৎ সিদ্ধান্ত। দুবাইত অনুষ্ঠিত হব প্ৰথমবাৰৰ বাবে মিস ইউনিভার্স ইউ এ ই 2021। 7 অক্টোবৰৰ পৰা আৰম্ভ হৈছে পঞ্জীয়ন প্ৰক্ৰিয়া। পঞ্জীয়ন কৰিবলৈ ৱেবছাইট এড্ৰেছ মিস ইউনিভার্স ইউ এ ই .com। ইউ এ ইত বাস কৰি অহা সকলো যুৱতীয়ে অংশ ল'ব পাৰিব এই প্ৰতিযোগিতাত, আৰু ইয়াৰ বাবে বয়স হ'ব লাগিব 18-20 বছৰ। বাছনি কৰা প্ৰাৰ্থীসকলে 15 অক্টোবৰত উপস্থিত হ'ব লাগিব ডুবাইত, আৰু এই 30 গৰাকী সুন্দৰী যুৱতীৰ মাজত হ'ব 7 নৱেম্বৰ 2021 মিছ ইউনিভাৰ্ছৰ চূড়ান্ত প্ৰতিযোগিতা। মিছ ইউনিভার্স প্ৰতিযোগিতাত এইবাৰ পিছে লোৱা হৈছে এক ঐতিহাসিক সিদ্ধান্ত, কিয়নো এইবাৰ সুন্দৰী যুৱতীসকলে পৰিধান কৰিব নালাগিব চুইমিং কষ্টিউম। চুইমৱেৰ এইবাৰ পৰিহাৰ কৰা হৈছে মিছ ইউনিভার্স প্ৰতিযোগিতাৰ পৰা। বিশ্বৰ সৰ্ববৃহৎ সৌন্দৰ্য প্ৰতিযোগিতাই হৈছে মিছ ইউনিভার্স, যাৰ আৰম্ভণি হৈছে 1952 চনত, আৰু প্ৰথমবাৰৰ বাবে এই মিছ ইউনিভার্সৰ অধিকাৰী হৈছিল ফিনলেণ্ডৰ আৰ্মি কুছেলা। পিছে ভাৰতৰ প্ৰথমগৰাকী বিজয়ী আছিল 1994 চনত সুস্মিতা সেন। তাৰ পিছতেই এই উপাধি দখল কৰিবলৈ সক্ষম হৈছিল 2000 চনত লাৰা দত্তই। নিউজ ডেস্ক রিপোর্ট টাইম 8। ডুবাইত অনুষ্ঠিত হব প্ৰথমবাৰৰ বাবে মিছ ইউনিভার্স ইউ এ ই। 70 বছৰৰ মিছ ইউনিভার্স প্ৰতিযোগিতাক লৈ লোৱা হৈছে বৃহৎ সিদ্ধান্ত। ডুবাইত অনুষ্ঠিত হব প্ৰথমবাৰৰ বাবে মিছ ইউনিভার্স ইউ এ ই 2021। 7 অক্টোবৰৰ পৰা আৰম্ভ হৈছে পঞ্জীয়ন প্ৰক্ৰিয়া। পঞ্জীয়ন কৰিবলৈ ৱেবছাইট এড্ৰেছ মিছ ইউনিভার্স ইউ এ ই .com। ইউ এ ইত বাস কৰি অহা সকলো যুৱতীয়ে অংশ ল'ব পাৰিব এই প্ৰতিযোগিতাত, আৰু ইয়াৰ বাবে বয়স হ'ব লাগিব 18-20 বছৰ। বাছনি কৰা প্ৰাৰ্থীসকলে 15 অক্টোবৰত উপস্থিত হ'ব লাগিব ডুবাইত, আৰু এই 30 গৰাকী সুন্দৰী যুৱতীৰ মাজত হ'ব 7 নৱেম্বৰ 2021 মিছ ইউনিভার্সৰ চূড়ান্ত প্ৰতিযোগিতা। মিছ ইউনিভার্স প্ৰতিযোগিতাত এইবাৰ পিছে লোৱা হৈছে এক ঐতিহাসিক সিদ্ধান্ত, কিয়নো এইবাৰ সুন্দৰী যুৱতীসকলে পৰিধান কৰিব নালাগিব চুইমিং কষ্টিউম। চুইমৱেৰ এইবাৰ পৰিহাৰ কৰা হৈছে মিছ ইউনিভার্স প্ৰতিযোগিতাৰ পৰা। বিশ্বৰ সৰ্ববৃহৎ সৌন্দৰ্য প্ৰতিযোগিতাই হৈছে মিছ ইউনিভার্স, যাৰ আৰম্ভণি হৈছে 1952 চনত, আৰু প্ৰথমবাৰৰ বাবে এই মিছ ইউনিভার্সৰ অধিকাৰী হৈছিল ফিনলেণ্ডৰ আৰ্মি কুছেলা। পিছে ভাৰতৰ প্ৰথমগৰাকী বিজয়ী আছিল 1994 চনত সুস্মিতা সেন। তাৰ পিছতেই এই উপাধি দখল কৰিবলৈ সক্ষম হৈছিল 2000 চনত লাৰা দত্তই। নিউজ ডেস্ক রিপোর্ট টাইম 8।